নমস্কাৰ বন্ধুসকল, মোৰ নাম ৰিচিকেশ নাথ, আপোনালোকে চাই আছে ফানি ট্ৰেচি ইউটিউব চেনেল। বন্ধুসকল, আজি হৈ যোৱা DHS-ৰ গেট ফ'ৰ যিটো এক্সাম আছিল, সেই এক্সামটোৰ কুৱেশ্যন পেপাৰৰ লগতে তাৰ চলুচন এই ভিডিঅ'ত সম্পূৰ্ণ পাই যাব। যদি এই কুৱেশ্যন পেপাৰখন কোনোবাক লাগে, তেনেহ'লে মই এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত মোৰ এটা হোৱাটছএপ গ্ৰুপৰ লিংক আছে, তাত গৈ মেছেজ দিলেই হ'ল। মই লগে লগে যি কুৱেশ্যন পেপাৰখন আছে, সেই কুৱেশ্যন পেপাৰখন মই হোৱাটছএপত PDF-যোগে দি দিম। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম কুৱেশ্যনটো, যিটো মই এই ভিডিঅ'ত কুৱেশ্যনবিলাক কৈ নাযাওঁ, ইয়াৰ যিবিলাক এনচাৰ সেই এনচাৰবিলাক মই দি যাম, কাৰণ কুৱেশ্যনবিলাক কৈ গ'লে বহুত পলম হৈ যাব। ইয়াৰ যিটো প্ৰথম কুৱেশ্যনটোৰ এনচাৰ হ'ব, বি নম্বৰ অপশ্যনটো লাভ। ঠিক তেনেদৰেই যিটো দুই নম্বৰ কুৱেশ্যন আছে, দুই নম্বৰ কুৱেশ্যনটোৰ শুদ্ধ এনচাৰ হ'ব বি নম্বৰ অপশ্যনটো, অৰ্থাৎ কমপ্লিটেড। যিটো থ্ৰী নম্বৰ কুৱেশ্যন আছে, থ্ৰী নম্বৰ কুৱেশ্যনৰ শুদ্ধ এনচাৰ হ'ব বি নম্বৰ অপশ্যনটো। যিটো ফ'ৰ নম্বৰ কুৱেশ্যন আছে, ফ'ৰ নম্বৰ কুৱেশ্যনটোৰ শুদ্ধ এনচাৰ হ'ব চি নম্বৰ অপশ্যনটো। যিটো ফাইভ নম্বৰ কুৱেশ্যন আছে, ফাইভ নম্বৰৰ শুদ্ধ এনচাৰটো হ'ব ড্ৰিভেন, অৰ্থাৎ এ নম্বৰ অপশ্যনটো। ছিক্স নম্বৰ কুৱেশ্যনটোৰ শুদ্ধ এনচাৰ হ'ব চি নম্বৰ অপশ্যনটো, চিন্স। সাত নম্বৰ যিটো কুৱেশ্যন আছে, কুৱেশ্যনটোৰ শুদ্ধ এনচাৰ হ'ব ডি নম্বৰ অপশ্যনটো। আঠ নম্বৰ কুৱেশ্যনটোৰ শুদ্ধ এনচাৰ হ'ব বি নম্বৰ অপশ্যনটো। ন নম্বৰ কুৱেশ্যনটো মই এতিয়ালৈকে কৰিব পৰা নাই, যদি কোনোবাই পাৰিছে এই ভিডিঅ'ৰ ডিচক্ৰিপশ্যনত সেই শুদ্ধ এনচাৰটো দি দিব। দহ নম্বৰ কুৱেশ্যনটো শুদ্ধ এনচাৰ হৈছে ডি নম্বৰ অপশ্যনটো। এতিয়া আহিছোঁ গণিত পাৰ্টটোলৈ। গণিত পাৰ্টটো বহুত সহজে আহিছিল। ইয়াৰ প্ৰথম কুৱেশ্যনটো শুদ্ধ এনচাৰ হ'ব বি নম্বৰ অপশ্যনটো। তাৰপিছত আহিল বাৰ নম্বৰ কুৱেশ্যনটো, বাৰ নম্বৰ কুৱেশ্যনৰ শুদ্ধ এনচাৰ হ'ব ডি নম্বৰ অপশ্যনটো। থাৰ্টি নম্বৰ কুৱেশ্যনৰ প্ৰথম যিটো কুৱেশ্যন আছে, চৰি, থাৰ্টি নম্বৰ কুৱেশ্যনৰ এনচাৰটো হ'ব বি নম্বৰ অপশ্যনটো, থ্ৰী টু থ্ৰী বাই ফ'ৰ। চৈধ্য নম্বৰ যিটো কুৱেশ্যন আছে, তাৰ কুৱেশ্যনৰ শুদ্ধ এনচাৰটো হ'ব চি নম্বৰ অপশ্যনটো, ফ'ৰ চেণ্টিমিটাৰ। পোন্ধৰ নম্বৰ কুৱেশ্যনটোৰ শুদ্ধ এনচাৰটো হ'ব থ্ৰী নম্বৰ অপশ্যনটো। ষোল্ল নম্বৰ কুৱেশ্যনটোৰ শুদ্ধ এনচাৰ হ'ব চি নম্বৰ অপশ্যনটো। সোতৰ নম্বৰ কুৱেশ্যনটোৰ শুদ্ধ এনচাৰ হ'ব ওৱান, অৰ্থাৎ এ নম্বৰ অপশ্যনটো। ওঠৰ নম্বৰ কুৱেশ্যনটোৰ শুদ্ধ এনচাৰ হ'ব বি, অৰ্থাৎ চৌব্বিছজন শ্ৰমিক লাগিব। ঊনৈছ নম্বৰ কুৱেশ্যনটোৰ শুদ্ধ এনচাৰ হ'ব চি নম্বৰ অপশ্যনটো, ফাইভ ফৰ্টি ছিক্স। বিছ নম্বৰ যিটো কুৱেশ্যন আছে, সেই কুৱেশ্যনটো শুদ্ধ এনচাৰ হ'ব ডি নম্বৰ অপশ্যনটো। এতিয়া আহিছোঁ জিকেলৈ। জিকে প্ৰথম কুৱেশ্যনটো বহুতেই চিন দি আছে, অৰ্থাৎ আৰু বহুতে ইণ্ডিয়া দি আহিছে ইয়াৰ, কিন্তু শুদ্ধ এনচাৰ এতিয়ালৈকে ক'ব পৰা হোৱা নাই। কিন্তু এতিয়া বৰ্তমান আটাইতকৈ জনবহুল দেশ হিচাপে ভাৰতবৰ্ষই কোৱা হৈছে, কাৰণ কেইদিনমান আগতেই ভাৰত চীনতকৈ কিমান বিলিয়ন জনসংখ্যা বৃদ্ধি পাইছে। ইয়াৰ শ্ৰীলংকাৰ ৰাজধানী বৰ্তমান চেঞ্জ হৈছে, হ'লেও ইয়াত যিটো নতুন আছে সেই নতুনটো অপশ্যনটো নাই, সেয়ে ডি নম্বৰ অপশ্যনটো হ'ব কলম্বো। তেইছ নম্বৰ কুৱেশ্যনৰ এনচাৰটো ইন্দিৰা গান্ধী, অৰ্থাৎ বি নম্বৰ অপশ্যনটো। তাৰপিছত আহিছে চৌব্বিছ নম্বৰ কুৱেশ্যনটো, দ্য ডিস্কভাৰী অফ ইণ্ডিয়া কিতাপখনৰ ৰচয়িতা কোন, বি নম্বৰ অপশ্যনটো জৱাহৰলাল নেহৰু। পঁচিছ নম্বৰ কুৱেশ্যনটোৰ এনচাৰ হৈছে চি নম্বৰ অপশ্যনটো, ইউৰি গাগ্ৰিন। টুৱেণ্টি ছিক্স নম্বৰ কুৱেশ্যনটোৰ শুদ্ধ এনচাৰ হৈছে চি নম্বৰ অপশ্যনটো, গুৰু নানক দেৱ। ষোল্ল নম্বৰ কুৱেশ্যনটোৰ শুদ্ধ এনচাৰ হৈছে চৰ্দাৰ বল্লভ ভাই পেটেল। আঠাইছ নম্বৰ কুৱেশ্যনটোৰ শুদ্ধ এনচাৰ হৈছে বি নম্বৰ অপশ্যনটো। ঊনত্ৰিছ নম্বৰ কুৱেশ্যনটোৰ শুদ্ধ এনচাৰ হৈছে উমা ভাৰতী। ত্ৰিছ নম্বৰ, বিশ্ব স্বাস্থ্য সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, ইয়াৰ শুদ্ধ এনচাৰ হ'ব চি নম্বৰ অপশ্যনটো, জেনেভা। থাৰ্টি ওৱান নম্বৰ যিটো কুৱেশ্যন আছে, ইয়াৰ কুৱেশ্যনৰ শুদ্ধ এনচাৰ হ'ব লন টেনিছ, অৰ্থাৎ বি নম্বৰ অপশ্যনটো। থাৰ্টি টু নম্বৰ কুৱেশ্যনটোৰ শুদ্ধ এনচাৰ হ'ব বি নম্বৰ অপশ্যনটো, ৰাজ্যখনৰ ৰাজ্যপাল। শিখসকলৰ স্বৰ্ণ মন্দিৰ ক'ত অৱস্থিত, এইটো বহুতে জানেই, অমৃতসৰ, চেন্নাইৰ পুৰণা নাম কি মাদ্ৰাছ, এইবিলাকতো জানেই। তাৰপিছত আহিছে নামদফা ৰাষ্ট্ৰীয় উদ্যান কোনখন ৰাজ্যত অৱস্থিত, এইটো বহুতে অসম দিব, কিন্তু যিসকলে জানে এইটো হয় অৰুণাচল প্ৰদেশ। সৰ্বশেষ মোগল সম্ৰাট কোন আছিল, বাহাদুৰ শ্বাহ জাফাৰ। কোন বংশ, মৌৰ্য বংশ কোনে স্থাপন কৰিছিল, চন্দ্ৰগুপ্ত মৌৰ্য। হৰ্ষবৰ্ধনৰ দিনতেই আমাৰ হিউৱেন চাং ইণ্ডিয়ালৈ আহিছিল। তাৰপিছত আহিছে জৱাহৰলাল নেহৰু, স্বাধীন ভাৰতৰ প্ৰথমজন প্ৰধানমন্ত্ৰী। পানীপথৰ যুদ্ধত কোনে জয় হৈছিল, বাবৰ জয় হৈছিল। তাৰপিছত এইটো জীৱাশ্ম ইন্ধন নহয়, বনস্পতি তেল। নিম্নলিখিত দহন প্ৰক্ৰিয়াৰ বাবে অপৰিহাৰ্য, ইয়াৰ শুদ্ধ এনচাৰ হৈছে অক্সিজেন, ইয়াৰ শুদ্ধ এনচাৰ হৈছে
অক্সিজন। 43 কুৱেশ্যনটোৰ শুদ্ধ এনচাৰ হৈছে ক্ৰমজম। জীৱ নিউক্লিয়াছত কোনটো থাকে বুলি সুধিছে, এইটোত ক্ৰমজম হ'ব ইয়াৰ শুদ্ধ এনচাৰ। তাৰপিছত স্ত্ৰী প্ৰজনন অংগ নহয়, এইটো হ'ব স্তন। আৰু এতিয়া আছে তলত কোনটো সঁচা বুলি হৈছে, ইয়াৰ শুদ্ধ এনচাৰ হ'ব ডি নম্বৰ অপশ্যনটো। শব্দই বায়ুশূন্য মাধ্যমৰ মাজেৰে গতি কৰিব নোৱাৰে, এইটো হ'ব ইয়াৰ শুদ্ধ এনচাৰ। তাৰপিছত আহিছে তলৰ বিদ্যুতৰ সুপৰিৱেশী, ইয়াৰ শুদ্ধ এনচাৰ হৈছে তাম। তলক দিয়া মানৱ চকুৰ অংশ নহয়, ইয়াৰ শুদ্ধ এনচাৰ হ'ব চকুলোক। তাৰপিছত আহিছে 48 নম্বৰ কুৱেশ্যনটো, ইয়াৰ শুদ্ধ এনচাৰ হৈছে চাইৰাছ। 49 নম্বৰ কুৱেশ্যনটোৰ এনচাৰ হ'ব কাৰ্বন ডাই অক্সাইড। আৰু 50 নম্বৰ কুৱেশ্যনটোৰ এনচাৰ হ'ব ৰেয়ন। তোৰ কোনটো কৃত্ৰিম সূতা হয় বুলি সুধিছে, ইয়াৰ শুদ্ধ উত্তৰ হ'ব ৰেয়ন। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে। যদি এতিয়ালৈকে মোৰ এই ফানৈত ৰিচি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানেই, ধন্যবাদ।